হেই গাইজ, এইবাৰ ছিজনত আপোনালোকে আমৰ আচাৰ নিশ্চয় বনাইছে, কিন্তু আম আপোনালোকে এই ধৰণে ৰুকি বনাইছেনে বাৰু? মই আজি আপোনালোকৰ বাবে জলকীয়াৰ সৈতে ৰুকা আমৰ বিৰাটে টেষ্টি আচাৰবিধ লৈ আহিছোঁ। আমৰ এই আচাৰবিধ মইনো কেনেকৈ বনালোঁ এই ভিডিঅ'টোৰ জৰিয়তে চাওঁচোন আহক। প্ৰথমে মই আমকেইটা ধুই লৈছিলোঁ আৰু তাৰপাছত বাকলি গুচাই লৈছোঁ। মই প্ৰায় 2 কেজিমান আম লৈছিলোঁ। সৰুকৈ যদি আপোনালোকৰ আম থাকে তেতিয়াহ'লে এনেধৰণে বনালে নষ্টও নহয় আৰু টেষ্টটো বিৰাটে ডিফাৰেণ্ট হয়। এতিয়া বাকলি গুচোৱাৰ পাছত মই আমকেইটা আকৌ এবাৰ ভালদৰে ধুই লৈছোঁ। এতিয়া এনেধৰণে মই গোটেইকেইটা আম ৰুকি ল'ম। এতিয়া আনফালে ঘৰতে পকি থকা জলকীয়াকেইটাও মই ভালদৰে ধুই ল'ম। এই আচাৰ ভিতৰত ভোট জলকীয়াৰ টেষ্টটো বিৰাটে ভাল লাগে। যিহেতু ঘৰতে ইমান জলকীয়া আছিল সেইবাবে মই এইবাৰ এনেধৰণে বনালোঁ। এতিয়া জলকীয়াৰ ঠাৰিকেইটাও মই ভালদৰে ছিঙি ল'ম আৰু ডাঙৰকেইটাও দুভাগ দুভাগকৈ কাটি ল'ম। এতিয়া মই কাটা চামুচৰ সহায়ত জলকীয়াকেইটা এনেধৰণে ফুটা কৰি ল'ম। এনেধৰণে কৰিলে আমখিনিও বেছি নুপুৰে আৰু জলকীয়াৰ কেইটাও খাবলৈ বিৰাটে টেষ্ট লাগে। এতিয়া এখন চালনীত আমখিনি দি এটা চোকা ৰ'দত মই শুকুৱাই ল'ম। এতিয়া মই আমখিনি নিমখ এড নাই কৰা, কাৰণ আমখিনি ৰুকি লওঁতে অলপমান ৰস ওলাইছিলেই। গতিকে এতিয়া যদি নিমখ মই এড কৰোঁ তেতিয়া আমখিনিৰ পৰা যথেষ্ট পৰিমাণৰ ৰস ওলাই যাব আৰু শুকাবলৈ বেছি সময় লাগিব। এতিয়া ৰ'দত মই মাজে মাজে ইলুটি হুলুটি কৰি থাকিম। এতিয়া দেখিছেনে, এটা চোকা ৰ'দতে আমখিনি ধুনীয়াকৈ শুকাই গ'ল। এতিয়া মই ইয়াতে এটা এটাকৈ বস্তুখিনি মিহলাই ল'ম। প্ৰথমতে মই ইয়াতে এড কৰিম 1 কাপ মিঠাতেল। মিঠাতেল দি ভালদৰে মই মিহলাই ল'ম। নেক্সট মই এড কৰিম আচাৰ মছলা। এনেকুৱা ধৰণৰ মছলাৰ পেকেটবিলাক আপোনালোকে যিকোনো গ্ৰচাৰী দোকানত পাই যাব। নেক্সট এড কৰিম মই ইয়াতে সোৱাদ অনুসৰি নিমখ। এতিয়া আকৌ এবাৰ মই গোটেইখিনি বস্তু মিহলাই ল'ম। এতিয়া লাষ্ট এড কৰিম মই ইয়াতে 1/2 কাপ ভিনেগাৰ। আপোনালোকে যদি এনেধৰণে আমৰ আচাৰ বনোৱা নাই তেতিয়াহ'লে এবাৰ এনেধৰণে বনাই চাওক। সময়ো কম লাগে আৰু খাবলৈও একেদিনাই ৰেডি হৈ যায়। এবিধ আচাৰ আপোনালোকে ভাত, ৰুটি, পুৰি, খিচিৰি আদিত টেষ্ট ল'ব পাৰে আৰু পইতা ভাতৰ লগত ইয়াৰ টেষ্টটো কিন্তু একেবাৰে সুকীয়া হয়। আপোনালোকৰ নিশ্চয় মোৰ আজিৰ এই আচাৰ ভিডিঅ'টো চাই ভাল লাগিলে। যদি এই ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। লগতে ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো প্ৰেছ কৰি দিব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ আহোঁ, বাই বাই।